Hi friends, welcome to Deori Prashanta YouTube channel. মই দেউৰী প্ৰশান্ত ইউটিউব চেনেলৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই এটা আপোনালোকক নতুন ট্ৰিক্স দেখাবৰ বাবে এই ভিডিঅ'টো বনাইছোঁ। নেইল কাটাৰৰ ওপৰত। আমি বহুতে নেইল কাটাৰ বেয়া হ'লে পেলাই দিওঁ, কিন্তু অলপ বেয়া হ'লে ইয়াক পেলাই দিয়া কথাটো নহয়। আমি আন কিবা এটা উপায় কৰি পেলাই ইয়াক ঠিক কৰি পেলাই আমি পুনৰ ইয়াক ব্যৱহাৰ কৰিব পৰা উপযুক্ত কৰি ল'ব পাৰোঁ। আপোনালোকে দেখিবলৈ পাইছে এই বস্তুটো ইয়াতে এই অংশটোত ডেমেজ হৈছে। এইটো আপোনালোকে দেখিবলৈ পাইছে এই অংশকেইটাত ফাট মেলি গৈছে, কাম নকৰা হৈ গ'ল। তেতিয়া ইয়াক পেলাই দিবলগীয়া হৈ গ'ল। তাৰমানে ইয়াত যদি আমি ইয়াত ভৰাই দিওঁ, লোড নলয়, কাটিব নোৱাৰে, ভাগি যাব। সেই গতিকে মই চিন্তা কৰিলোঁ ইয়াক কি ধৰণে পুনৰ ঠিক ঠাক কৰি পেলাই ব্যৱহাৰ কৰিব পৰা যায়। তো এই আইডিয়াটো মই আপোনালোকক সকলোকে দেখাই দিবলৈ চেষ্টা কৰিছোঁ। ইয়াক ঠিক কৰিবলৈ লাগে আমাক এটা মাত্ৰ চাবি কাঠি, যিকোনো এটা চাবি কাঠি ল'ব লাগে। এই চাবি কাঠিটো লৈ আমি ইয়াক ঠিক কৰিব লাগিব। এনেকুৱা এইটো হৈছে এটা চাবি কাঠি। এই চাবি কাঠিটো আমি লৈ পেলাই ইয়াক এতিয়া ঠিক কৰিব লাগিব। আৰু এই চাবি কাঠিটো লৈ আমি এতিয়া ইয়াক এটা নতুন ঠাৰি, এই ঠাৰিডাল আমি নতুনকৈ বনাম। ইয়াত যাতে কাম বন পুনৰ মই যাতে নেইল কাটাৰটো আকৌ কাটিব পাৰোঁ, এনেকুৱা উপযোগী কৰিব লাগিব। এই চাবিটো আমি ইয়াক কেনেকৈ বনাম? এটা দগা ল'ব লাগে, সৰু দগা। এইটো আপোনালোকে দেখিবলৈ পাইছে, এইটো এটা সৰু দগা লৈছোঁ। এই দগাটোত আমি এনেকুৱা ধৰণে ইয়াত ধুনীয়াকৈ পাৰি ল'ম। পাৰিলে এটা হাতুৰি ল'ব লাগিব। হাতুৰি এইটো আপোনালোকে দেখিছে, এইটো এটা হাতুৰি হয়। এই হাতুৰিটো লৈ এইটো এনেকৈ চাবিটো ইয়াত লৈকে আমি এই মাথাটো, এই চাবিটোৰ এই মাথাটোত, যিটো আমাৰ ইয়াত চাবি আছে, চাবিটোৰ মাথাটোত এইটোত অলপ এনেকৈ মাৰি বেক এটা কৰি দিয়া হৈ গ'ল। এইটো বেক এটা হৈ গ'ল ইতিমধ্যে আপোনালোকে দেখিবলৈ পাইছে। এইটো চাওক আপোনালোকে, এইটো সম্পূৰ্ণ বেক এটা হৈ গৈছে। ইয়াক ব্যৱহাৰ কৰিব পৰা হৈ গৈছে ইতিমধ্যে। আমি এতিয়া চেষ্টা কৰিম ইয়াত কি ধৰণে লগাব লাগিব। ইয়াৰ কিটিপটো এইটো প্ৰথমে যেনেকৈ আছিল তেনেকৈ আমি ইয়াতে এনেকৈ ভৰাই ল'ম। ভৰাই লৈ চাবিটো ল'ম। এই চাবিটো আমি ইয়াত এনেকৈ ধুনীয়াকৈ লগাম। এইটো দেখিছে, লাগিছে, এনেকৈ লাগি গ'ল। এইটো লাগি গ'ল। আমি এতিয়া ইয়াক পুনৰ ব্যৱহাৰ কৰিব পৰা অৱস্থালৈ আহি গ'ল। এইটো চাব, এতিয়া নখ কাটিব পৰা যায়। ইয়াক পুনৰ ব্যৱহাৰ কৰিব পৰা হৈ গ'ল। ই কিনাতকৈ বহুত ষ্ট্ৰং হৈ গ'ল আৰু দুগুণা লাষ্টিং হ'ব। এইটোৱে আছিল আইডিয়াটো। আৰু যিসকল বন্ধু মোৰ চেনেলত নতুনকৈ আছে, তেখেতলোকক মই মোৰ চেনেলটো দেউৰী প্ৰশান্ত নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিছোঁ। লগতে কাষত থকা বেল আইকনটো দবাই ৰাখিব। শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীসকল সকলোকে। আৰু কেনেকুৱা পাইছে চাই ভিডিঅ'বিলাক মোলৈ চাই কমেণ্ট এটা আগবঢ়াব। ভাল পালেও আগবঢ়াব, বেয়া পালেও আগবঢ়াব। আপোনালোকৰ লাইক কমেণ্টবিলাকে মোক অনাগত দিনত যথেষ্ট ভিডিঅ' বনাবৰ কাৰণে উৎসাহ যোগাব। তো বন্ধুসকল, ভিডিঅ'বিলাক স্কিপ নকৰাকৈ চাই থাকিব। আজিলৈ ভিডিঅ'টো ইমানে। বাই বাই। জয় আই অসম। ধন্যবাদ।